বিপদৰ ওপৰি বিপদ। কেজৰিৱালৰ মূৰত এবাৰ খালিস্তানী কলংক। দিল্লীৰ দৰবাৰত কিদৰে ৰঙা দলিচা পাৰি দিছিল খালিস্তান। খালিস্তানী ধনেৰে আম আদমী পাৰ্টী ধনী হোৱাৰ অকথিত কাহিনী আহিছে এতিয়া পোহৰলৈ। দুৰ্নীতিৰ বিৰুদ্ধে আন্দোলন কৰি দিল্লীৰ মস্তক দখল কৰিছিল অৰবিন্দ কেজৰিৱালৰ আম আদমী পাৰ্টীয়ে। কিন্তু তিনিবাৰকৈ দিল্লীৰ মুখ্যমন্ত্ৰী হোৱা অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ পিছৰে পৰা এতিয়া বহু নতুন নতুন বিস্ফোৰক খবৰ পোহৰলৈ আহিছে। এবাৰ পোহৰলৈ আহিছে আপ চৰকাৰ আৰু খালিস্তানীৰ অশুভ সম্পৰ্কৰ তথ্য। 2012 ਲੱਖਾਂ ਡਾਲਰ ਲੈ ਗਿਆ ਔਰ ਉਸ ਤੋਂ ਬਾਅਦ 2014 ਤੋਂ ਲੈ ਕੇ ਅੱਜ ਤਾਈਂ 16 ਮਿਲੀਅਨ ਡਾਲਰ ਖਾਲਿਸਤਾਨੀ ਪੱਖੀ ਧਿਰਾਂ ਨੇ ਦਿੱਤਾ ਇਹ ਆਮ ਆਦਮੀ ਪਾਰਟੀ ਦੀ ਸਰਕਾਰਾਂ ਬਣਾਉਣ ਨੂੰ। চৰকাৰক সহায় কৰিছিল খালিস্তানী উগ্ৰপন্থীয়ে। আপৰ নেতা তথা দিল্লীৰ মুখ্যমন্ত্ৰীক খালিস্তানী সন্ত্ৰাসবাদীয়ে যোগান ধৰিছিল প্ৰায় 134 কোটি টকা। এই বিস্ফোৰক দাবী কৰিছে খালিস্তানী নেতা গুৰপদৱন্ত সিং পন্নুনে। ধনৰ বিনিময়ত দেৱিন্দৰ পাল সিং ভুল্লাৰক মুকলি প্ৰতিশ্ৰুতি দিছিল কেজৰিৱালে। 2012 লৈ গিয়া ਔਰ ਉਸ ਤੋਂ ਬਾਅਦ 2014 ਤੋਂ ਲੈ ਕੇ ਅੱਜ ਤਾਈਂ 16 ਮਿਲੀਅਨ ਡਾਲਰ ਖਾਲਿਸਤਾਨੀ ਪੱਖੀ ਧਿਰਾਂ ਨੇ ਦਿੱਤਾ ਇਹ ਆਮ ਆਦਮੀ ਪਾਰਟੀ ਦੀ ਸਰਕਾਰਾਂ ਬਣਾਉਣ ਨੂੰ। 2014 চনৰ পৰা 2022 চনৰ ভিতৰত বিচ্ছিন্নতাবাদী সংগঠনটোৱে তেওঁলোকৰ এজন সতীৰ্থৰ মুক্তিৰ বিনিময়ৰ লগতে কেইবাটাও চৰ্তত দিল্লীৰ আপ চৰকাৰক আগবঢ়াইছিল এই বিশাল পৰিমাণৰ ধন। 2014 চনতে কেজৰিৱালে ধনৰ বিনিময়ত দেৱিন্দৰ পাল সিং ভুল্লাৰক মুকলি কৰি দিয়াৰ প্ৰস্তাৱ দিছিল বিচ্ছিন্নতাবাদী শিখ সংগঠন। নিউয়ৰ্কৰ ৰিচমণ্ড হিলৰ এটা গুৰুদ্বাৰত কেজৰিৱালে খালিস্তানী নেতাৰ সৈতে বৈঠকত মিলিত হৈছিল। ছচিয়েল মিডিয়া যোগে প্ৰেৰণ কৰা এটা ভিডিঅ'ত গুৰপদৱন্ত সিং পন্নুনে কৰিছে এই বিস্ফোৰক দাবী। 2012 লৈ গিয়া ਔਰ ਉਸ ਤੋਂ ਬਾਅਦ 2014 ਤੋਂ ਲੈ ਕੇ ਅੱਜ ਤਾਈਂ 16 ਮਿਲੀਅਨ ਡਾਲਰ ਖਾਲਿਸਤਾਨੀ ਪੱਖੀ ਧਿਰਾਂ ਨੇ ਦਿੱਤਾ ਇਹ ਆਮ ਆਦਮੀ ਪਾਰਟੀ ਦੀ ਸਰਕਾਰਾਂ ਬਣਾਉਣ ਨੂੰ। 1993 চনৰ দিল্লীৰ বোমা বিস্ফোৰণৰ গোচৰত দেৱিন্দৰ পাল সিং ভুল্লাৰ বন্দী হৈ আছিল। সেই বিস্ফোৰণত 9 গৰাকী লোক নিহত হৈছিল আৰু 31 গৰাকী আহত হৈছিল। পান্নুনে দাবী কৰা অনুসৰি আপ সন্ত্ৰাসবাদী সংগঠনটোৱে প্ৰায় 133.54 কোটি টকাৰ যোগান ধৰিছিল। ইয়াৰ পূৰ্বে জানুৱাৰী মাহতো কেজৰিৱাল আৰু পাঞ্জাৱৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে 6 নিযুত ডলাৰ লোৱাৰ অভিযোগ উত্থাপন কৰিছিল পান্নুনে। ইপিনে সুৰানীতি গোচৰত কাৰাগাৰত থকা অৱস্থাতে কেজৰিৱালৰ বিৰুদ্ধে অনা এই অভিযোগে আগন্তুক লোকসভা নিৰ্বাচনত আপ দলৰ প্ৰাৰ্থীসকলৰ ফলাফলত প্ৰভাৱ পেলোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।